নমস্কাৰ বন্ধুসকল, আপোনালোকৰ কাৰণে এটা ভাল খবৰ। কাৰণ শেহতীয়াকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰাৰ কাৰণে এতিয়া সময় বঢ়াই দিছে। হওক বন্ধুসকল, আপোনালোকৰ কাৰণে এটা ভাল খবৰ। যিসকলে এতিয়ালৈকে ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰা নাই তেওঁলোকৰ কাৰণে ভাল খবৰ। আৰু কেইটামান গুৰুত্বপূৰ্ণ আপোনালোকৰ কাৰণে এই ভিডিঅ'টোত লৈ আহিছোঁ, যিবোৰ কথাই আপোনালোকক হয়তো বহুত সহায় কৰিব ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰাৰ কাৰণে। এতিয়া চাওক, যিসকলে এতিয়ালৈকে ভেৰিফাই কৰা নাই, কাৰণ বৰ্তমান সময়ত এই ৱেবছাইটটো এন বি এছ পি, যিটো এন বি নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেলত নানা ধৰণৰ অসুবিধা হৈছে। এতিয়া কি নোটিছ আহিছে সেই নোটিছখন আপোনালোকক দেখুৱাম, যে কিমান দিনলৈকে বঢ়াই দিছে টাইম যে আপুনি ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰিব পাৰিব। সকলো এই ভিডিঅ'টোত আলোচনা কৰিম, অকণমান আপোনালোকে মনোযোগ দি ধৈৰ্য ধৰি শুনিব, তেতিয়াহ'লে আপোনালোকৰ কোনো অসুবিধা নহয়। এতিয়া চাওক, এই ৱেবছাইটটোত নানা ধৰণৰ প্ৰব্লেম হৈছে। যদি কোনোবাই ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰিছে, কাৰোবাৰ নট ছাবমিটেড দেখুৱাই আছে, কাৰোবাৰ ফটো আপলোড কৰিব পৰা নাই, কোনোবাই ছাবমিট কৰিব পৰা নাই, যদি কোনোবাই ছাবমিট কৰিছে লাষ্টত গৈ ফাইনেলিষ্ট ফাইনেলত গৈ কাৰেকশ্যন কৰিব পৰা নাই, নানা ধৰণৰ মানে এটা নহয় এটা প্ৰব্লেম আছেই। তাৰ উপৰিও এই ৱেবছাইটটোত কেতিয়াবা ইৰৰ দেখুৱায়, গতিকে নানান ধৰণৰ সমস্যাৰ সন্মুখীন হোৱাৰ কাৰণে বহুতে এতিয়া ভেৰিফাই কৰিব পৰা নাই ভোটাৰ আইডি কাৰ্ড। এতিয়া চাওক, বহুত কম মানুহেহে ভেৰিফাই কৰিছে অল অভাৰ ইণ্ডিয়াৰ ভিতৰত। চাওক এতিয়া আপুনি ইয়াৰ কাৰণে কেনেকৈ কৰিব, ভোটাৰ আইডি কাৰ্ড কেনেকৈ ভেৰিফাই কৰিব লাগে, মই অলৰেডি দুটা তিনিটামান ভিডিঅ' বনাই দিছোঁ। যোৱাকালি মই ভিডিঅ' এটা দিছোঁ, আজিও ভিডিঅ' এটা দিছোঁ, আপুনি চাই দিব, মোৰ চেনেলত আছে কেনেকৈ কৰা হয় মোবাইলৰ জৰিয়তে। ষ্টেপ বাই ষ্টেপ মই মোবাইলত কৰি অনলাইনত কৰি দেখুৱাই দিছোঁ। গতিকে আপুনি যদি চাব বিচাৰে, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ, তাৰ পৰা আপুনি গৈ সম্পূৰ্ণ ভিডিঅ'টো চাই আপুনি আৰামত কৰিব পাৰে, যদি এই প্ৰব্লেমটো সমাধান হয়। কাৰণ এই প্ৰব্লেমৰ সমাধানৰ কাৰণেইতো এই সময়খিনি বঢ়াই দিয়া হৈছে। এতিয়া চাওক, মূল কথালৈ আহোঁ, যে আপুনি এতিয়া নোটিছখনত চাওক এতিয়া কি আহিছে। এইটো হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ এটা নোটিছ, আৰু এই নোটিছত জাৰি কৰিছে, চাওক ওপৰত লিখা আছে, এই ডেটটো দিয়া হৈছে ডেট 12 অক্টোবৰে এই নোটিছখন এনাউন্স কৰিছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফালৰ পৰা। এতিয়া চাওক ডেটটো কিমান বঢ়াই দিছে, একেবাৰে তলত চাওক লিখা আছে টু বি এই ৰিমেইনিং ষ্টেটছত লিখা আছে টু বি এক্সটেণ্ডেড আপ টু 18 নৱেম্বৰ 2019 মনডে, মানে সোমবাৰ 18 নৱেম্বৰৰ সোমবাৰলৈকে এই যিটো ভেৰিফিকেশ্যন কৰাৰ লাষ্ট ডেট এইটো কৰি দিছে, এনাউন্স কৰি দিছে। আগতে কৰা হৈছিলে 15 নৱেম্বৰলৈকে লাষ্ট ডেট দিছিলে, 15 অক্টোবৰলৈকে লাষ্ট ডেট দিছিলে, আৰু এতিয়া 18 নৱেম্বৰলৈকে দিছে, প্ৰায় এমাহ আপোনালোকে সময় পাইছে। এতিয়া আপুনি চাওক, মূল কথাটো হ'ল যে আপুনি এতিয়া এমাহ সময় পাইছে, কাৰোবাৰ কেতিয়াবা কি ডকুমেণ্টছ নাই, পান কাৰ্ড নাই, তো আপুনি এমাহ সময় পাইছে, এমাহৰ ভিতৰত আপুনি পান কাৰ্ড বনাই লওক আৰু যদি আপলোড কৰিব বিচাৰে কৰি লওক। যদি কিবা ভুল আছে আপোনালোকৰ, কিবা ভুল আছে তেনেহ'লে শুধৰি কৰি লওক, আৰু যদি কোনোবাই পান কাৰ্ড অৰ্ডাৰ কৰা নাই তেনেহ'লে এতিয়া আপুনি চান্স পাইছে, অৰ্ডাৰ কৰক আৰু পান কাৰ্ড বনাই আপোনালোকে আপলোড কৰক। আৰু পান কাৰ্ডৰ জৰুৰতটো আপোনালোকে গমেই পায়, গতিকে কৰি দিয়ক। আৰু যদি কিবা প্ৰশ্ন কৰিবলগীয়া আছে বা আপুনি যদি কেনেকৈ কৰিব লাগে, সম্পূৰ্ণ মই ভিডিঅ' কেইটা দি দিছোঁ, আপুনি মোৰ চেনেলটোত চাই থাকিব। আৰু ভাল যদি লাগিছে তেনেহ'লে লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি থ'ব, এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব।